हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगार। आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে মৰাপাটৰ পকৰি আৰু মই মৰাপাটৰ পকৰি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। এয়া লৈছো মই বেসন আৰু বেসনত মই দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু ৰেড চিলি যেটো মই ঘৰত মানে বনাই লৈছো আৰু হালধি পাউডাৰ নিমখ আৰু ইয়াত লৈছো মৰাপাট আৰু এয়া হৈছে सोडा और या पानी। प्रथमते मैं बेसनर बेटारखिनि बनाई लम। मैं पानी अलप अलपके दी गई एकेबारे दिया ना एकेबारे पानी दी दिले माने गोटा गोटा हो जोৱাৰ चान्स থাকে সেইকাৰণে मैं अलप अलपके पानी दी गई और बेसनखिनि मैं मिक्स কৰি গৈছো। या मोर बेटारखिनि बनाई हो गई और इतना दिम इतना मैं सोडा मैं एकदम नाम मात्र दिम। इतना देखिसे নহয় आधा चामुचो নহয় आधा चामुचतकैও कम दिसो और এইখিনি আকৌ মই এটা সাইডতে এনেকৈ মিক্স কৰি লৈছো। মই এইটো হিচাপতে মিলাই লৈছো। মই আকৌ উলটাকে মিলাই লোৱা নাই। আপোনালোকে এটা সাইডতে এনেকৈ মিলাই ল'ব। তেতিয়া কি হয় বেসনখিনি একদম সফট হৈ যায়। মই এনেকৈ 5 মিনিট মান বেটাৰটো মিক্স কৰি লম। কেৰাহীত তেল বহাই দিছো আৰু তেলখিনি গৰম হ'বলৈ দিছো। এতিয়া মই এই বেটাৰখিনিত এই মৰাপাটখিনি এনেকৈ ডুবাই ডুবাই মই বেসনখিনি লগাই লম। এয়া আপোনালোকে या मैं देखुৱাৰ দৰে আপোনালোকো এনেকৈ ডুবাই ল'ব আৰু লাহেকৈ এনেকৈ উঠাই তেলত ফ্ৰাই কৰি ল'ব। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু এতিয়া মই মৰাপাটৰ পকৰি আপোনালোকক বনাই দেখুৱাইছো। মই গেছৰ ফ্লেমটো লো কৰি দিছো, আপোনালোকো লো কৰি দিব। এনেকৈ মই গোটেই পকৰিখিনি বনাই লম। এয়া মোৰ এইকেইটা পকৰি ৰেডি হৈ গ'ল আৰু মই এয়া কেৰাহীৰ পৰা কাঁহী এখনত উলিয়াই লৈছো। এয়া মোৰ মৰাপাটৰ পকৰি ৰেডি হৈ গ'ল আৰু আপোনালোকো এনেকৈ বনাই ঘৰতে খাই চাব। আৰু যদি মোৰ ভিডিওটো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।